ফোন কৰি থাকোঁতে ক'ত আছিলে? ক্লিয়াৰ অহা নাই যে কিলে ফটোটো পিছত আৰু আছে মোৰ পিকচাৰটো বহালে দিলি ওলাইছে জুমটো কমাই দিব জুমটো জুমটো কমোৱা একেবাৰে জিৰ' বহালে দিল ওলাইছে ৰাতি আজিহে হেৰি কৰিছোঁ ফোন কৰি ধৰোঁতে ক'ত আছিলে? মই সেইকাৰণে ফোন কৰিছোঁ আকৌ, মই আহি সেই তাত ৰখিছোঁ, তোমালৈ ফোনটো লগাইছোঁ। তাৰপৰা ইহঁতক পিছপিনেদি জেওৰা পাৰ হৈ আহিলোঁ চুকেদি। তাৰপৰা তোমালৈ তাতো আছে, আৰু আছে ভিতৰতে আছে, আৰু আছে পিছত আছে।
ৰিংটো যে ফাটি যায় জিঅ'ত থাকিলে ঠিকে থাকে কিহৰ কাৰণে হৈছে না পিছত আছে এতিয়া আনিবলৈ গ'লগৈ এইকেইটা আকৌ গ'লগৈ সেইফালে ছিগনেল দি দিলে যে ন সেইটো কাৰণে সিহঁতি আনিবলৈ গ'লগৈ